हेलो एवरीवान मोर चेनेल टो लोए आपन लोग हकलो के पुनर एबार स्वागतम जनाइसु आज मैं आपन लोग लोए हिसु रेसिपी बुलियो कबनवारी उपाय बुलिए कइसु आरो हकलोए घरते आगदिना राती दाइल थाकी जाय नहाय जानो केतेबा केतेबा आमार हकलोए घरते दाइल तो थाकी जाय हे दाइल खिनि पिजिनाखन खाबलो इमान भालु ना लागे पेलाय दिबुलो बेया लागे हे दाइल खिनि मय कि करू रातिपुआ ब्रेकफास्टत परठार लगत बनाय बेलाउ आपन लोगे कुने कुने तेनका करे बारु बहुते सके तेनुका करे नहय जानु किन्तु जि हकले नकरे तेनलोकर सुविधा हबो बुली मय भिडियो टु बनालु गतिके बोलक्सन मय केनेदरे बना भिडियो टु आरम्भ करू एया मय याते दुकाप आटा लैछु आरो एखिनि मोर रातिरे रोइजवा रहर दाइल आरो याते मय अकनमान एतिया निमख दिलम निमख बेसिकै दिबना लागे कारण दाइल खिनि अलरेडी निमख दिए थके भलरे हानि लिया मैं इते कई चामुचमान दीम चार चामुचमान रिफाइन अइल दी अपने इच्छा कर घिओ दी पे मैं रिफाइन अइल दी मैं ये भलि मिक्स कर लम ए मिक्स हो गल मोर এতিয়া মই ইয়াতে দাইলখিনি দি দিম আৰু ভালদৰে মিক্স কৰি লম যদি প্ৰয়োজন হয় তেতিয়াহে মই পানী দিম নহলে মই এনেদৰেই বনাম এয়া চাওক মোৰ অকণমান পানীৰ প্ৰয়োজন হ'ব যিহেতু দেখিছোঁ এয়া চাওক অকণমান টান টান হৈছে মঠিবলৈও দিগদাৰ হৈছে এতে মই অলপমান পানী দি লম কুহুমীয়া গৰম পানী যদি দাইলটো সৰহকৈ থাকে তেতিয়াহ'লে পানী নিদিলেও হৈ যাব এয়া ইয়াতে মই কুহুমীয়া গৰম পানী অলপ অলপকৈ দি যাম যিমানখিনি প্ৰয়োজন হয় এয়া মই এনেদৰে বনাই লৈছোঁ এতিয়া মই পৰঠা বনাবৰ বাবে সৰু সৰুকৈ বনাই ল'ম মই সৰু সৰুকৈ বনাম চেটটো সৰু সৰুকৈ লাডু বনাই বেলি ল'ম এনেদৰে লাডু বনাই ল'লোঁ এতিয়া মই এখন এখনকৈ বেলি ল'ম এয়া এনেদৰে মই বেলি ল'লোঁ গোটেইকেইটা মই এনেদৰে বেলি ল'ম বেলাৰ ভিডিঅ'টো মই দেখুওৱা নাই কাৰণ সকলোৱে জানেই আৰু এইটো কথা গতিকে এতিয়া মই এখন এখনকৈ তাৱাত বনাই যাম গেছত মই তাৱাখন পাতি লৈছোঁ এতিয়া ইয়াত তাৱা গৰম হৈছে আৰু ইয়াতে মই এতিয়া এখন এখনকৈ বনাই যাম পৰঠা ৰৈ যোৱা দাইলৰ পৰঠা আপোনালোকেও এনেদৰে বনাই খাব আৰু ল'ৰা ছোৱালীক বিশেষকৈ এনেকৈ খোৱাবলৈ ভাল সিহঁতি দাইলটো নাখায় যে এনেদৰে বনাই দিলে সিহঁতি খাব আৰু আৰু আগদিনাই ৰৈ যোৱা দাইলখিনি পিছদিনা খাবলৈ ইমান ভালো নালাগে আৰু পেলাই দিবলৈও বেয়া লাগে গতিকে এনেদৰে ৰাতিপুৱা ব্ৰেকফাষ্টত পৰঠা বনাই খাব পাৰে আপোনালোকে লুটিয়াই মই ৰিফাইন তেল দিছোঁ আপোনালোকে ইচ্ছা কৰিলে বাটাৰো দিব পাৰে ঘিউ দিব পাৰে মই বৰ্তমান ৰিফাইন অইল দিয়ে বনাইছোঁ কালাৰটো অলপ ব্ৰাউনিছ টাইপৰ হ'লে খাবলৈও ভাল লাগে দেখিবলৈও ভাল লাগে নহয় জানো এইটো চাওক এইটো মোৰ ৰেডি হৈ গৈছে এনেদৰে মই গোটেইকেইটা পৰঠা বনাই ল'ম এইটো মোৰ হৈ গৈছে এয়া মোৰ ৰাতিৰে ৰৈ যোৱা দাইলৰ পৰঠা রেডি হয়ে গল খাবলে খুব ভাল লাগে লগতে লৈছো ইয়া অলপ পনিরও সবজি আর লৈছো ইয়া জলকীয়া আর হরিহর আচার জলকীয়া আর হরিহর আচারের রেসিপিটো মই দিছো বাৰু মই ডেসক্রিপশনত বাৰু তার লিংকটো দি দিম এয়া এনেদৰে খাবলৈ বহুত ভাল লাগে আপোনালোকে বনাব আৰু কোনে কোনে বনাইছে মোক কমেন্টত জনাবলৈ নাপাহৰিব গতিকে আজি মোৰ এই ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব
নতুনকৈ চোৱাসকলে ছাবস্ক্রাইব কৰিব বুলি আশা ৰাখিলোঁ। গতিকে আজিলৈ আহোঁ।